है दोस्तों, ध्यान दे एकदम। मैंने बकोस তো এখন এখন তিন পাতার মঞ্চ ভাঙি পড়ব, এখানে দেখো বহুত বহুত ভাল লাগিল, আইবি নে কি কম আর কিনো বিচারি সর্বমান হল কবিতা। ও ডিম্পু দা কি খবর? সকলো স্থানীয় যিসকল ইয়াত উপস্থিত আছে সকলোকে ধন্যবাদ জনাইছো, আৰু এই অনুষ্ঠানটি সুচাৰুৰূপে চলাই নিবলৈ গোটেইখিনি আপোনালোকৰ ওপৰতে নিৰ্ভৰ কৰে। বাকী যিসকল ইউটিউবাৰ বাহিৰৰ পৰা আহিছে, আজি বহুতখিনি মই ইউটিউবাৰ দেখিছোঁ বাহিৰৰ পৰা আহিছে, আমাৰ যিসকল অতিথি আছে তেওঁলোক আহিছে দূৰ দূৰণিৰ পৰা, গুৱাহাটীৰ পৰা, নগাঁৱৰ পৰা, গোটেই ৰাতিটো জাৰ্ণি কৰিও কিছু সংখ্যক আহিছে, গতিকে তেওঁলোকক মই বহুত ধন্যবাদ জনাইছোঁ। আৰু বঙাইগাঁৱত আমি প্ৰথমবাৰলৈ অনুষ্ঠিত কৰা এই যি আমাৰ ইউটিউবাৰ মিট আছে, এয়া সফল কৰি তুলিবলৈ আমি আজি সকলোৱে চেষ্টা কৰিছোঁ, গতিকে আপোনালোকৰ সহায় সহযোগ আৰু বৰ ধুনীয়াকৈ আমাক সহযোগ কৰিছে, ধন্যবাদ জনাইছোঁ। এটা হাত চাপৰি অকল আপোনালোকৰ কাৰণে। আমাৰ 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 বঙাইগাঁৱৰ মানুহে কেতিয়াও হুলস্থুল নকৰে, কৰে নেকি? যিকোনো অনুষ্ঠান আমি সুচাৰুৰূপে পালন কৰি আহিছোঁ আজিলৈকে, হয়নে নাই? বিশেষকৈ এই অঞ্চলত আমাৰ মূলাগাঁও জেলকাজাৰ, হয়নে? গতিকে আমাৰ মানুহ বৰ ভাল, বৰ ধুনীয়া, সকলোৱে ধুনীয়াকৈ আমি কাম কৰি যাওঁ, হাঁহি যাওঁ। এতিয়া মই আগবাঢ়িছোঁ আমাৰ আজিৰ কাৰ্যসূচীলৈ। নমস্কাৰ, আপোনালোকৰ খবৰ কেনেকুৱা? আপোনালোকৰ ইয়াতে হেৰি কেনেকুৱা লাগিছে? আৰু আজি ইয়াতে নাকাটিত যোনটো অনুষ্ঠান হৈছে মোৰো সেইও খুব ভাল লাগিছে। আৰু এটা মুন্দা আৰু সকলো কষ্ট কৰি থকা কাৰণে এটা হাত চাপৰি। জ্ঞানদীপ, ইমান সৰুতে ইমান ধুনীয়া পৰিপক্ক মানুহৰ দৰে কথা ক'ব পাৰে, আৰু সেইকাৰণে আমাৰ মৰমৰ জ্ঞানদীপ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তাৰপিছতে আছে আমাৰ অকণমানি শিল্পী বঙাইগাঁৱৰ হৰ্ষিতা জেঠাই, কোনে কোনে চিনি পায়? আজিকালি জানে ৰাতি ইমান ঠাণ্ডা ককা হৈ যাওঁ নহয়, আৰু দিনত ইমান গৰম, একদম টচ বজিয়া, আৰু সকলো মুখৰ পৰা টচ বজিয়া হাঁহি দেখিছো। জয় বঙাইগাঁও! এই যে নাক কাটি পালা, মই কেতিয়াও অহা নাছিলো, দেখিয়ে থাকো, মই স্পেচিয়েলি লাগিছিলে এই দিনটোৰ কাৰণে। গতিকে বঙাইগাঁও ইউটিউবাৰ গ্ৰুপৰ বিয়েক মই মোন মালাকাৰ আতিক ভাই আৰু কৰো, আৰু ইফালে আছে আমাৰ এংগৰ তৰালি, ধুনীয়াকৈ অনুষ্ঠানটো আগবঢ়াই লৈছে তাৰ কাৰণে মই ধন্যবাদ। আৰু বাকী অতিথিসকলে মঞ্চত আছে, তেখেতসকলে নিজৰ নিজৰ বক্তব্য ৰাখিব। মই এইখিনি ক'ব খোজো, নাক কাটি এটা লেখত ল'বলগীয়া ঠাইত পৰিগণিত হ'বলৈ গৈ আছে। চ' নাক কাটি কাৰণে এটা নাক কাটি বহু ওপৰলৈ যাব, আৰু ইয়াক আপোনালোকৰ দৃশ্য হৈ থাকিব, ইয়াৰ আশে পাশে থকা গাঁওকেইখন এটা উন্নতিমুখৰ পৰা এটা ৰাস্তা দেখি গৈ আছোঁ, আৰু বহুতো নিবনুৱাৰ পথ প্ৰশস্ত হ'ব। গতিকে মই ইয়াত যিখিনি ইউটিউবৰ ভাইসকল আহিছে, আমাৰ ছাবস্ক্রাইবাৰসকল আহিছে, মই সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, যাতে আগন্তুক দিনবোৰ আপোনালোকৰ সুখময় মংগলময় হয় তাৰে কামনা কৰিলোঁ। ধন্যবাদ। গুৰুংগাৰ পৰা সদায় কিবা না কিবা এটা শিকো, মই আজি শিকিছো টচ বজিয়া হাঁহি। ৱাও, কি ধুনীয়া শব্দ, টচ বজিয়া হাঁহি। এতিয়া আমাৰ লগত আছে আকৌ মানস প্ৰতিম বৰুৱা। ভাল আছে, আৰু
Moy, basically moy, as a